নমস্কাৰ বন্ধু বান্ধৱীসকল ওয়েলকাম টু মাই চেনেল nibir&momsmixer আকৌ আহিলোঁ এটা ৰেচিপিৰ ভিডিঅ' লৈ আশা কৰোঁ আপোনালোক ভালে আছে সুস্থ আছে আজি মই এখন মানিমুনি শাকৰ আঞ্জা মাছৰ সৈতে বনোৱা শ্বেয়াৰ কৰিব বিচাৰিছোঁ আপোনালোকৰ লগত আশা কৰোঁ ভিডিঅ'টি শেষলৈকে চাব আৰু এয়া মই মানিমুনি লৈছোঁ আপোনালোকে মানিমুনি সকলোৱে চিনি পায় মই বৰ মানিমুনিটো লৈছোঁ আৰু মানিমুনিখিনি ভালদৰে ধুই লৈছোঁ যিহেতু মানিমুনি পাতত বালি ধূলি বেছিকৈ লাগি থাকে সেইকাৰণে মই ভালদৰে ধুই ল'লোঁ আৰু এতিয়া মই এইখিনি পিচি ল'ব লাগিব মই পিচিবলৈ মিক্সি বাতি এটা লৈছোঁ আৰু মানিমুনিখিনি ইয়াতে গুটিখিনি দি দিম আৰু তাৰে এটা পেষ্ট বনাই ল'ম আৰু আপোনালোকে পটাটো পিচি ল'ব পাৰে পটাত পিচিলে বেছি ভালেই লাগে কিন্তু মই তেনেদৰে ল'বলৈ সময় অকণমান কম হ'ল সেইকাৰণে এনেদৰে লৈছোঁ মিক্সি বাতিত আৰু এয়া চাওকচোন পেষ্টটো কিমান ধুনীয়া হৈছে মিহি হৈ গ'ল আৰু এইখিনিয়ে মই এতিয়া আঞ্জা বনাম প্ৰথমে মই এই মানিমুনিখিনি কি কৰিলোঁ জানেনে মই এই মানিমুনি অলপ চেপি ৰস উলিয়াই ল'লোঁ এই ল'ৰাটোক খুৱাবলৈ লৈছোঁ আৰু আপোনালোকে সকলোৱে জানে মানিমুনি খালে আমাৰ ব্ৰেইনৰ কাৰণে কিমান ভাল পেটৰ কাৰণে কিমান ভাল নকলেও হ'ব সেইকাৰণে ভাবিলোঁ মই তাকে তাৰ ৰস অলপ খুৱাওঁ অকলে খোৱালে অকল যদি মানিমুনি ৰসটোকে খুৱাওঁ তেতিয়া ভাল নালাগে সেইকাৰণে মই মৌজোল মিহলি কৰি লৈছোঁ আৰু মই সৰুতে শুনিছিলোঁ আৰু মায়েও আমাক খুৱাইছিলে এনেদৰে মৌজোলৰ লগত আৰু মই সেইকাৰণে ময়ো মোৰ ল'ৰাটোকো এনেদৰে খুৱাইছোঁ আৰু তাক কণবুদ্ধি কৰি খুৱাইছোঁ যিহেতু খাবলৈ ইমান ভাল নালাগে আপোনালোকে জানেই তথাপি ভিডিঅ' কৰিছোঁ বুলি কোৱাৰ কাৰণে ধুনীয়াকৈ খাইছে আৰু ভাল নালাগিলেও ভাল বুলিয়ে কৈছে অৱশ্যে ভালেই লাগিছে বুলি কৈছে আৰু ইমান বেয়া নাপায় খাবলৈ যিকোনো দৰৱ হ'লেও খাবলৈ সি ভালেই পায় যদিও কেঁহা বা তিতা যিয়ে নালাগক আৰু সি সেইকাৰণে আৰু অকণমান দিয়া বুলি কৈছে যিহেতু ব্ৰেইনৰ কথা আছে নহয় জানো সেইকাৰণে সি আৰু খাব বিচাৰিছে মই খুৱাব বিচাৰোঁ কিন্তু আমাৰ ইয়াত পাবলৈ অকণমান দিগদাৰ হয় যেতিয়াই পাওঁ মই তেতিয়াই আনি এনেদৰে কেতিয়াবা খুৱাওঁ তথাপিও আজি আপোনালোকৰ লগতো ভিডিঅ' দি শ্বেয়াৰ কৰি দিলোঁ বেটাইও ভাল পাইছে নিশ্চয় আপোনালোকেও ভাল পাব আৰু মই এয়া ডাঙৰ চামুচেৰে 2 চামুচ হ'ল এনেদৰে তাক খুৱাই দিলোঁ আৰু মই ভইচ অভাৰ দি দিলোঁ কিয়নো সি কথা ক'বলৈ লোৱাৰ সময়তে গান বাজি আছিলে আৰু এয়া দেখাইছে সি ভাল লাগিছে বুলি খাই কৈছে আৰু ইফালে দেউতাকে জোকাই আছে সেইকাৰণে সি বেছিকৈ কৰি দিছে আৰু বহুত ভাল লাগিছে বুলি কৈছে আৰু এয়া ব্ৰেইন হ'ব বুলি দেখাইছে আৰু কৈছে যে সকলোকে খাবলৈ কৈছে এনেদৰে ভিডিঅ'টি আৰম্ভ কৰিলোঁ আহকচোন এতিয়া মই তৰকাৰীখন কেনেকৈ বনালোঁ চাওঁ এয়া মই টেঙেচি পাত লৈছোঁ এটুকুৰা আদা লৈছোঁ এটা আলু লৈছোঁ আৰু কুটি জালুক লৈছোঁ অকণমান জ্বলা কৰি খাম আৰু এটা পিঁয়াজ লগতে নহৰু কেইফুটামান লৈছোঁ এইখিনিও মই এতিয়া চাফা কৰি ল'ম আৰু এইফালে এটা কেৰাহী গৰম কৰিলোঁ তাতে মিঠাতেল এড কৰিলোঁ মিঠাতেল গৰম হোৱাত মই তাতে পাঁচফোৰণ অকণমান দি দিছোঁ পাঁচফোৰণখিনি ৰঙচুৱা হোৱাত মই তাতে অকণমান হালধি দি দিলোঁ এতিয়া মই ইয়াতে আদা নহৰু থেতিলিয়াই ল'লোঁ আৰু পিঁয়াজটো কাটি ল'লোঁ একেলগে দি দিছোঁ আৰু এতিয়া মই ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব এয়া পিঁয়াজ ৰঙচুৱা হোৱাত মই এতিয়া আপোনালোকক দেখাইছিলোঁ আলুটো মই বইল কৰি ল'লোঁ বইল কৰাটো আপোনালোকক নেদেখালোঁ আৰু এই বইল হোৱাৰ পিছত আলুটো মই এনেদৰে পিটিকি ইয়াতে দি দিছোঁ আৰু এইখিনিও এতিয়া একেলগে মই সিজাব লাগিব যেতিয়ালৈকে আলুৰ পৰা তেলটো নোলায় তেতিয়ালৈকে মই এনেদৰে ভাজি থাকিম আৰু এয়া দেখিছে মোৰ আলু ভজা হৈ গ'ল আৰু এইখিনি সময়তে মই এই বনাই লোৱা মানিমুনিৰ পেষ্টটো দি দিব পাৰিম আৰু দি দিছোঁ আৰু মই পানী মিক্স কৰি দিছোঁ অকণমান যিহেতু মই এখন গ্ৰেভি বনাম সেইকাৰণে পানী অলপ দি দিছোঁ আৰু অলপ দিব লাগিব আৰু মই যিহেতু মাছৰ লগতে জোল বনাম আৰু তাতে মই এতিয়া সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু আপোনালোকে কিবা মছলা খালে এইটো সময়তে দি দিব পাৰে মই কিন্তু দিয়া নাই মই আজি একো মছলা ব্যৱহাৰ নকৰোঁ এনেদৰে সাধাৰণভাৱে খাম আৰু ইয়াত দেখিছে ধুনীয়াকৈ উতলি আহিছে উতলাৰ পিছত মই 3 পিচ মাছ আগতে ফ্ৰাই কৰি ৰাখিছিলোঁ আৰু তাকে দি দিছোঁ আৰু এতিয়া আকৌ ভালদৰে লৰাই দিম এতিয়া মই 2 মিনিটমান সময় উতলিবলৈ দিম তেতিয়া মাছৰ জোলকণ খাই ভাল লাগিব আৰু এয়া দেখিছে ধুনীয়াকৈ উতলি আহিছে এতিয়া মই তাতে কাটি লোৱা টেঙেচি পাতখিনিও দি দিছোঁ আৰু অকণমান তেতিয়া টেঙেচি দিলে টেঙা ভাৱটো আহিব খাই ভাল লাগিব আৰু মাছৰ টেঙা এনেও খাই ভাল লাগে নহয় জানো আপোনালোকে টেঙেচি সলনি ইয়াতে নেমু চেপি দিব পাৰে আৰু এয়া মোৰ 2 মিনিটমানৰ পিছত দেখিছে আঞ্জাখন ধুনীয়াকৈ হৈ গৈছে আৰু এতিয়া মই তাত গুটি জালুকৰ গুড়াখিনি দি দিব পাৰিম আৰু দি দিছোঁ এতিয়া ধুনীয়াকৈ লৰাই দিম আৰু 1 মিনিটমান সময় উতলিবলৈ দিম তাৰপিছত মোৰ মাছৰ আঞ্জাখন
মানিমুনিৰ সৈতে তৈয়াৰ হৈ যাব। আৰু এয়া দেখিছে ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া মই গেছটো অফ কৰি দিব পাৰিম। আৰু এয়া মই এনেদৰে পৰিৱেশন কৰিছোঁ, চাওকচোন। এয়া কালাৰটো চাওক ইমান ধুনীয়া সেউজীয়া হৈছে নহয়নে? দেখিবলৈ ইমান ধুনীয়া লাগিছে। আজি মই আপোনালোকক মোৰ দুপৰীয়া সাজৰ থালিখনকে দেখাই দিছোঁ। এয়া মই ভাত লৈছোঁ, এটুকুৰা নেমু লৈছোঁ আৰু কাষতে এয়া মুড়ি ঘণ্ট বনাইছিলোঁ, আলু আৰু মাছৰ মূৰ দি আৰু বিলাহীৰ লগতে ভাত দিছোঁ, এটা কেঁচা জলকীয়া আৰু চাটনি অকণ বনাইছোঁ। এয়া হৈছে মানিমুনি পাতৰ চাটনি। মই যিখিনি বেঠাক ৰস খুৱাইছিলোঁ তাৰে সেইখিনি পেলাই নিদিলোঁ। আদা, নহৰু আৰু কেঁচা জলকীয়া দি মই পেষ্ট বনালোঁ আৰু এটুকুৰা ফ্ৰাই কৰা মাছ লৈছোঁ আৰু লগতে এয়া দালি বনাইছোঁ। মই মচুৰ দালি বনাইছোঁ অমিতা দি। আৰু এইখন হৈছে আজি মই যিখন তৰকাৰী আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, মানিমুনি আৰু মাছৰ তৰকাৰীখন। আৰু এইখনেই আছিলে মোৰ আজি সাধাৰণ থালিখন। আজি বহুত দিনৰ মূৰত একো মা মছলা নিদিয়াকৈ এখন সাধাৰণ থালি পৰিৱেশন কৰিলোঁ আৰু খুব ভাল লাগিলে। পৰিয়ালৰ সকলোৱে খাই ভালো পালে। আৰু আজি মোৰ এই ভিডিঅ'টি চাই আপোনালোকৰ কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাবচোন আৰু লাইকো কৰিব যদি ভাল পায়। আৰু প্লিজ নতুনকৈ চাই থকা সকললৈ এটা অনুৰোধ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুনকৈ যিসকলে আজি মোৰ পেজৰ পৰা এই ভিডিঅ'টি চাইছে তেওঁলোককো অনুৰোধ কৰোঁ মোৰ পেজটো ফ'ল' কৰি ল'ব। আজি ভিডিঅ'টি ইয়াতে সামৰিব লাগিব আৰু আকৌ আহিম এটা নতুন ভিডিঅ' লৈ। আৰু তেতিয়ালৈকে বাই বাই।